সোতৰবাৰ মোগলক পৰাস্ত কৰা আহোম সাম্ৰাজ্যৰ পতনৰ লগত জড়িত এক ঐতিহাসিক স্থান। মই আছো যোৰহাটৰ বৰভেটীত। এক পৰম্পৰা, এক বিশ্বাস আৰু মাত্ৰ এক ঈশ্বৰ। নৱবৈষ্ণৱ ধৰ্মৰ এক পন্থা, কালসংঘতিৰ মোৱা মৰিয়া বা মায়া মৰাসকল। শংকৰদেৱৰ সম্পৰ্কীয় ভাগিনীয়েক অনিৰুদ্ধ দেৱৰ নেতৃত্বত আৰম্ভ হোৱা এই পন্থাৰ বিস্তৃতি আৰু ভক্তৰ সংখ্যা আছিল সীমাহীন। তার প্রমাণ দ্বিতীয় উঠি হয়ে আছে যোরহাটর মালৌ পথারত বরভেটি। আহোম স্বর্গদেব রাজসভাত কলহর ভিতরত গামোচা এখনক মায়ারে কালসর্পর রূপ দিয়া অনিরুদ্ধ দেবর শিষ্য এওঁলোক। এক ঈশ্বরত বিশ্বাসী এওঁলোক মায়া মরা। ১৭৬৯ চনত হোৱা প্ৰথম মায়ামৰা বিদ্ৰোহত আহোম ৰাজধানী জয় কৰি আহোম ৰজাক বন্দী কৰা এইসকল মায়ামৰাৰ শক্তি যে সামান্য নাছিল তাৰ কোনো সন্দেহ নাই। এই বিদ্ৰোহ আৰম্ভ কৰাৰ এক বছৰৰ আগতে মায়ামৰীয়াসকলৰ সত্তৰ সত্তাধিকাৰ শ্ৰী শ্ৰী অষ্টভোজদেৱে তেওঁৰ শিষ্যসকলৰ শক্তি পৰীক্ষা কৰিব বিচাৰিছিল। শদিয়াৰ পৰা মানাহলৈকে থকা শিষ্যসকলক খবৰ দি মাতি অনা হৈছিল যোৰহাটৰ এই অঞ্চললৈ। সকলোকে আজ্ঞা দিছিল যে তেমি কটাৰী এখনেৰে কাটি এজনে মাত্ৰ এচপৰাকৈ মাটি দি এক ভেটি নিৰ্মাণ কৰা হওক। ৮,১৩,০০০ শিষ্যই প্ৰত্যেকেই মাত্ৰ এচপৰাকৈ মাটি দি নিৰ্মাণ কৰিছিল এই বৰভেটি, যাৰ উচ্চতা আছিল প্ৰায় ৫০ ফুট আৰু মাটিকালি আছিল ছবিঘা একঠা দহ লোচা, অৰ্থাৎ প্ৰায় ৮,৪২৮ বৰ্গ মিটাৰ। এই বৰভেটিৰ ওপৰত এক নামঘৰো সজা হৈছিল। নামঘৰ সাজিবৰ বাবে প্ৰত্যেক শিষ্যৰ পৰা মাত্ৰ এশটা কামি, এটা খেৰ আৰু এচিৰাকৈ বেত তুলিছিল। ইয়াৰ পৰাই অনুমান কৰিব পাৰি কিমান বিশাল শিষ্য লগ হৈছিল এই বৰভেটি নিৰ্মাণৰ বাবে। ৮,১৩,০০০ শিষ্যৰ দ্বাৰা নিৰ্মিত বৰভেটি বৰ্তমান ২০ ফুট ওখ। মায়ামৰীয়া সত্ৰৰ শিষ্যসকলৰ বাহিৰেও আন আন লোকৰ বাবেও পূজনীয় বৰ্তমান এই বৰভেটি। প্ৰত্যেক বছৰৰ আঘোণ মাহৰ প্ৰথমটো দেওবাৰে মায়ামৰীয়াসকলে ইয়াত উদযাপন কৰে ন লগোৱা উৎসৱ। খেতি চপাই ঘৰত সেই চাউল ব্যৱহাৰ কৰাৰ আগতে ইয়াত উৎসৰ্গা কৰা হয়। এই ন লগোৱা উৎসৱৰ চাউলৰ পৰা বনোৱা মিঠৈ, লাডু আৰু প্ৰসাদ সকলোৱে গ্ৰহণ কৰে। এই উৎসৱ প্ৰত্যেক বছৰে লাখ লাখ মোৱামৰীয়া সত্ৰৰ শিষ্যসকলৰ উপস্থিতিত পালন কৰা হয়। লগতে আন আন বৰ্ণৰ লোকসকলেও বৰভেটিৰ মাটিত চাকি জ্বলাই নিমখ দি সেৱা কৰে। আজিৰ পৰা ২৫০ বছৰৰ আগতে ৮,০০০ ভক্তই প্ৰত্যেকেই মাত্ৰ এচপৰাকৈ মাটি দি নিৰ্মাণ কৰা এই বৰভেটি। এই বৰভেটিৰ বিষয়ে জানি কেনে পালে নিশ্চয় জনাব। আমাৰ পৰম সৌভাগ্য আছিল যে এই মায়ামৰীয়াসকলৰ লগত একেলগে বহি ন লগোৱা উৎসৱত প্ৰসাদ আৰু মিঠৈ গ্ৰহণ কৰিছিলোঁ।
বৰবেদীৰ বিষয়ে যদি আপুনি নতুনকৈ গম পাইছে তেনেহ'লে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।